ভোগালীৰ ভোগ ভোগালীৰ ভোগৰ অন্যতম উপাদান আলু ভোগালীৰ ভোগ্য সামগ্ৰীৰ ভিতৰত আলুৰ আছে বিশেষ গুৰুত্ব যিমানখিনি আলু পোৱা যায় সকলোখিনি এই মাঘ বিহুতে ওলায় আৰু এটা পৰম্পৰা আছে যে মাঘ বিহুত আমি আলু খাব লাগিব নহ'লে ইটো জন্মত হেনো গাহৰি হৈ জন্ম লয় গতিকে তেনেকুৱা এটা পৰম্পৰা আছে লোককথা আছে সেই বিশ্বাসটোৰ ওপৰত ভিত্তি কৰিয়েই হয়তো সকলোৱে এই ভোগালী বিহুত আলু খায় দাদা আলু কিনিছে হয় হয় আলু কিনিছোঁ কি আলু কিনিলে কাঠ আলু লৈছোঁ মিঠা আলু লৈছে মিঠা আলু ল'লোঁ হয় এইপিনে মহা আলু লৈছোঁ হয় হয় তেনেকৈ আলুবিলাক লৈছোঁ আৰু আমাৰ কিছুমান পূৰ্বপুৰুষসকলে কয় যে আলু নাখালে পিছৰ জন্মত কিবা গাহৰি ৰূপ লয় অৱতাৰ লয় কেনেকুৱা ৰূপ লয় গতিকে আমি ভাবিছোঁ কি পৰম্পৰা ৰক্ষা কৰি আমি আলু কিনিছোঁ আৰু এই আলু খোৱা চবৰে তৰিকা বেলেগ বেলেগ কিন্তু আপোনালোকৰ ঘৰত এই আলু কেনেকৈ হয় এইটো এতিয়া আমি মই এতিয়া মোৱা আলু লৈছোঁ মোৱা আলুটো আপোনাৰ এইটো মানে বইল কৰা উপায় আছে ইয়াৰ মানে আপোনাৰ কলপটুৱা কাটি কেৰাহীত দি তলত মাটি দি তাৰ ওপৰত কল মানে আলুটো দি তাৰ ওপৰত কলপটুৱাই ঢাকি আকৌ তাত আপোনাৰ মাটিয়ে থাকি তাৰপিছত তলত জুই দিব সেইটো ভাপত সিজি যাব চমুকে চেৱা দিয়া বুলি কয় চেৱা দিয়া বুলি কয় চেৱা দিয়া বুলি কয় হয় মই দৰ্শকসকলক পুনৰ কৈছোঁ যে আলু যেনেদৰে খাই ঠিক প্ৰস্তুত কৰে খাবলৈ প্ৰস্তুত কৰাৰ কিছুমান কৌশল আছে আৰু সেইখিনি আমাৰ পৰম্পৰাৰ ভিতৰতে পৰে বছৰটোৰ আন সময়ত বিশেষ গুৰুত্ব নোপোৱা সকলো আলুৱে গুৰুত্ব পায় মাঘ বিহুত থলুৱা আলু কাঠ আলু মিঠা আলু মোৱা আলু আদা মোৱা আলু কেন্দা আলু সকলো আলুৰে বজাৰ ভৰি পৰে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে লখিমপুৰৰ বজাৰতো দেখা গৈছে ভিন্ন প্ৰকাৰৰ আলু আৰু এটা কথা যে এই মাঘ মাহতে আলু সকলোখিনি আলু একেবাৰে পুৰঠ হৈ পৰে সুমিষ্ট হৈ পৰে গতিকে আলু বিচাৰি ৰাইজ বজাৰলৈ ঢাপলি মেলে বাৰীৰ চুকতো আলু বিচাৰেই তাৰ উপৰিও বাৰীত নথকা আলুখিনি বিচাৰি বজাৰলৈ আহে ভাপত সিজোৱা বিবিধ আলু নাখালে যেন আধৰুৱা হৈ থাকে ভোগৰ ভোগালী অসমীয়াৰ এই ভোগালী বিহুত কেতিয়াও পইচাৰ কাৰণে হওক বা বিভিন্ন অভাৱ অনাটন নেওচি অসমীয়াই কিন্তু ভোগ কৰিবই তাৰ মাজতে মই পুনৰ কৈছোঁ যে আলুৰ গুৰুত্বটো সুকীয়া পুনৰ কৈছোঁ মোৱা আলু মিঠা আলু বা কেন্দা আলু আদা মোৱা কাঠ আলু ইত্যাদি ধৰণৰ আলুসমূহ এই সুমিষ্ট আলুসমূহ পুৰঠ আলুসমূহ এই মাঘ বিহুতে খোৱা নিয়ম আৰু যদি আলু নেখায় এটা লোককথা আছে যে ইটো জন্মত হেনো বা পৰৱৰ্তী জন্মত হেনো গাহৰি হৈ জন্ম ল'ব এতিয়া বিষয় বা বিচাৰ্য বিষয় আপোনালোকৰ যে পৰৱৰ্তী প্ৰজন্ম জন্মত গাহৰি হৈ জন্ম ল'ব নে এই জন্মতে এই সুমিষ্ট আলুসমূহ ভক্ষণ কৰিব লখিমপুৰৰ পৰা সঞ্জীৱ লাহন ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট